আকো রেগিং কাণ্ড তিনিচুকীয়া বৰদমছাৰ জৱাহৰ নবোদয় বিদ্যালয়ৰ ছাত্ৰবাসত ভয়ংকৰ ৰেগিং কাণ্ড হৈছে। বিদ্যালয়খনৰ অষ্টম শ্ৰেণীত পঢ়ি থকা 15 জনকৈ ছাত্ৰক অমানসিক অত্যাচাৰ কৰিছে 11 শ্ৰেণীৰ একাংশ ছাত্ৰই। মঙলবাৰে বিদ্যালয়ৰ ছাত্ৰবাসত সংঘটিত হৈছে এই ঘটনা। জ্যেষ্ঠ ছাত্ৰৰ প্ৰহাৰত আহত হৈছে কেইবাজনো ছাত্ৰ। প্ৰহাৰ কৰাৰ লগতে ছাত্ৰকেইজনক মানসিকভাৱেও যথেষ্ট অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ ছাত্ৰক ৰেগিঙৰ নামত এনেদৰে মাৰপিট কৰাৰ কাৰ্যত বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগতে বিদ্যালয় কৰ্তৃপক্ষৰ নীৰৱ ভূমিকাক লৈ কিন্তু এতিয়া যথেষ্ট সৰব হৈ পৰিছে অভিভাৱকসকল। শীঘ্ৰে দোষী ছাত্ৰসকলৰ বিৰুদ্ধে কঠোৰ অনুশাসনমূলক ব্যৱস্থা ল'বলৈ দাবী তুলিছে অভিভাৱকে। বৰদমছা JNB মে ক্লাছ 8 কে বচ্চোঁ কো करीबन 15-16 बच्चों को क्लास 11 के बच्चों ने बहुत टॉर्चर किया। और ये आश्चर्य की बात है कि हमारे जो वहाँ के टीचर्स हैं उन्हें पता ही नहीं चलता है। इतनी बुरी तरह से उनको टॉर्चर किया है कि अमरूद का जो है डंडा लेते हुए ये बच्चों ने सीनियर ने किया है क्लास 8 के बच्चों को, क्लास 11 के बच्चों को। एक बात तो यहाँ कहना पड़ेगा कि हमारे जो स्कूल के अथॉरिटी हैं क्या कर रहे हैं वो। दूसरी बात, ये आज एक मास जो है अत्याचार होने के कारण ही आज ये हाईलाइट में हुआ है, और ये छोटी मोटी घटनाएं तो वहाँ होती रहती हैं। तो मैं चाहूँगा कि जिन बच्चों ने ये किया है, क्लास 11 के 5 बच्चों ने, उनको स्कूल से तुरंत ट्रांसफ़र सर्टिफिकेट PC दे के उनको बाहर निकालना है सबसे पहली बात। क्योंकि अगर उनको सस्पेंशन करके 1-2 महीने के लिए सस्पेंशन करते हैं तो उनका जो है ये इरादा और बढ़ जाएगा और नेक्स्ट टाइम वो नहीं करेंगे, इसकी कोई गारंटी नहीं ले सकते हैं। এই মুহূৰ্তত আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ৰীণা কাকতি গগৈৰ সৈতে। ৰীণা, JNV-ত আকৌ এটা বিতৰ্ক আৰু এইবাৰ বৰদমছাত ভয়ংকৰ ৰেগিং কাণ্ড। নিশ্চয় গীতাশ্ৰী, যিটো এইবাৰ অৰুণাচলৰ চাংলাং জিলাৰ বৰদমছাত সংঘটিত হৈছে এই ভয়ংকৰ ৰেগিং কাণ্ড, যিটো মঙলবাৰে পুৱাৰ ভাগত জৱাহৰ নবোদয় বিদ্যালয়ৰ ছাত্ৰ নিবাসত এই সংঘটিত হৈছে ৰেগিং কাণ্ড। ইতিমধ্যে জানিব পৰা অনুসৰি বিদ্যালয়খনৰ 11 শ্ৰেণী অধ্যয়নৰত ছাত্ৰসকলে অষ্টমান শ্ৰেণীৰ প্ৰায় 15 গৰাকী ছাত্ৰক মঙলবাৰে পুৱাৰ ভাগতে শাৰীৰিক আৰু মানসিকভাৱে অত্যাচাৰ কৰাৰ লগতে বেয়াকৈ প্ৰহাৰ কৰাত গুৰুতৰভাৱে আহত হৈছে এই অষ্টমান শ্ৰেণীৰ ছাত্ৰকেইজন। ইতিমধ্যে তেওঁলোকৰ শৰীৰত যি আঘাতৰ চিন প্ৰত্যক্ষ কৰা হৈছে, খুব ভয়ংকৰ অভিভাৱকসকল আৰু ইতিমধ্যে ইয়াকে লৈ অৰুণাচলৰ চাংলাং জিলাৰ যিজন উপায়ুক্ত আৰু অতিৰিক্ত উপায়ুক্ত তেওঁলোকে যিটো পত্ৰ প্ৰেৰণ কৰিছে অতি শীঘ্ৰে ইয়াৰ ওপৰত যি তেওঁলোকে উচিত তদন্ত কৰি এই ছাত্ৰকেইজন যিহেতু বিদ্যালয়খনৰ পৰা যিটো অন্য বিদ্যালয়লৈ তেওঁ PC দিবৰ বাবে আৰু উচিত ন্যায় তদন্তৰ দাবী কৰিছে এই অভিভাৱকসকলে। নিশ্চয় নিশ্চয় ৰীণা, ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক এইখিনি আপডেট আপুনি জনালে। আৰু ভয়ংকৰ কাণ্ড, সেয়া ৰেগিং কাণ্ড, অনুশাসনমূলক ব্যৱস্থা যাতে লোৱা হয় সেয়া বিচাৰিছে অভিভাৱকে ভুক্তভোগীৰ।